Hello and welcome to my channel Manik Multimedia. The বন্ধুসকল মই স্পোকেন ইংলিশৰ ওপৰত ভিডিও দি আছো আপোনালোকে নিশ্চয় আগৰ ভিডিওটো চাইছে এইটো ভিডিও নম্বৰ 2 হ'ব স্পোকেন ইংলিশৰ ওপৰত গতিকে সকলোকে চালে নিশ্চয় উপকৃত হ'ব সাধাৰণতে উচ্চাৰণ ঠিক নহলে আমাৰ ইংলিশ কোৱাত সুবিধা হয় নিশ্চয় সুবিধা হ'ব উচ্চাৰণটো ঠিক হ'ব লাগে তো আমি আজি যেটো লেটাৰ A আছে ভাৱেল আমি সাধাৰণতে ভাৱেল বুলি কওঁ কিন্তু আসলতে ভাউল আসল উচ্চাৰণটো ভাউল তো আমি যেটো ভাৱেল বা ভাউল আমি যি বুলি কওঁ তাৰ বিভিন্ন শব্দ অনুযায়ী তাৰ উচ্চাৰণ কি হয় এই সম্পৰ্কে কিছু কথা ক'বলৈ লৈছো তো আমাৰ যেটো উচ্চাৰণ আৰ্টিকেল A তাৰ বিষয়ে আমি কিছু কথা জানিবলৈ লৈছো এই সানটো লং ভাউল শর্ট ভাউল আৰু সোয়া সাউন্ড তিনিটা ভাগত আমি কিছুমান এই এটো ব্যৱহাৰ আমি পাম এটা লং ভাউল বুলি ক'লে সাধাৰণতে আমি যদি ফাদাৰ শব্দ ধৰা যায় ফাদাৰ এটো উচ্চাৰণটো ফাদাৰ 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 শব্দটো যদি এই শব্দটো আখৰটো আছে লেটাৰটো হেতু আমি এৰ যেটো উচ্চাৰণ এই উচ্চাৰণটো লং ভাউল হিচাপে ব্যৱহাৰ হ'ব father rather car cit cat শব্দটো আমি লওঁ তো তাৰ উচ্চাৰণটো তাত যেটো cat শব্দটো আমি যেটা উচ্চাৰণ কৰো তেতিয়া এৰ উচ্চাৰণটো কি হ'ব এটা সিম্পল এটো উচ্চাৰণ হ'ব শর্ট ভাৱেল এটো শর্ট যেটো ভাউল শর্ট ভাৱেল বুলি কওঁ আমি সাধাৰণতে কিন্তু উচ্চাৰণটো ভাউল আমি cat বুলি কওঁ cat কিন্তু আসলে cat cat at short vowel that's act act rat man enuka pan enuka এই বস্তুবিলাক হৈছে short vowel বুলি কয় short এটো সাউন্ডটো short হ'ব মানে vowelৰ সাউন্ডটো short কে হ'ব long নহয় যেনে father নিচিনা নহয় আকো আৰ্টিকেল A সাউন্ডটো কিবা এই হিচাপত ব্যৱহাৰ হয় এই হিচাপত কেতিয়া ব্যৱহাৰ হয় আমি শব্দ যদি pay pay ব্ৰিটিছ বা আমেৰিকান বিলাকে ফেই বুলি কব ফেই পৰ্ট ফ বুলি কয় সেইটো তো এইটো pay তাৰপিছত day day pay এই উচ্চাৰণ হৈছে আমি যে কওঁ able able এটো আমি able বুলি কওঁ able he is able নহয় এটো উচ্চাৰণটো able capable able আমি get আছে gate এটোক আমি get বুলি কওঁ এই ৰাস্তা গেটখন জপাই দিয়াচোন এটো আমি সেই get নহয় উচ্চাৰণটো gate এ আই উচ্চাৰণ gate এই উচ্চাৰণ gate famous শব্দটো কৰিলে আমি famous বুলি কওঁ famous নহয় যদি famous date নহয় date table আমি table বুলি কওঁ no table এটা এটো আৰু এটা ধৰণে ব্যৱহাৰ হয় সাউন্ডটো হেতু হল air এনেকৈ কেতিয়া হয় এইটো আমি air এনেকৈ কিন্তু কেতিয়া ব্যৱহাৰ হয় এই সাউন্ডটো যেনে share s h a r e share care c a r e care rare prepare এই বস্তুবিলাক কেতিয়া এটো এনেকৈ সাউন্ড হৈছে তো শব্দবিধে এই যেটো আৰ্টিকেল কেনেকৈ সাউন্ডবিলাক চেঞ্জ হৈ গৈ আছে নিশ্চয় দেখিছে প্ৰেক্টিছ কৰিলে নিশ্চয় সকলোৰে আহিব এই সাউন্ডটো কেতিয়াবা whole tall walk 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 নহয় walk walk wall wall নেকি wall নহয় wall তো কিন্তু এই সাউন্ডটো কেতিয়াবা হিচাপে ব্যৱহাৰ হৈছে
শব্দ অনুযায়ী তাৰ সাউন্ডটো চেঞ্জ হৈ গৈ আছে কিন্তু কেতিয়াবা এই সাউন্ডটো শৰ্ট ভাৱেল যেনে প্ৰাইভেট আমি প্ৰাইভেট বুলি ক'ব নোৱাৰোঁ এইটো শৰ্ট ভাৱেল সাউন্ড হ'ব লং নহয় প্ৰাইভেট ক্লাইমেট এনেকুৱা এটা আছে আৰু শৰ্ট ভাৱেল হিচাপত ব্যৱহাৰ হয় সাউন্ডটো জাষ্ট কোনোমতে এটো উচ্চাৰণ হয় এৰ সাউন্ডটো জাষ্ট অকণমান শ্বাসন বুলি কয় শ্বাস মানে জাষ্ট লাগি যায় এবাউট নহয় about around imagine তো যিয়ে নহওক আমি শব্দবিলাকৰ প্ৰনাউন্সিয়েশ্যন এই যিটো লেটাৰ এই লেটাৰটোৰ আমি বহুতকেইটা চাউণ্ড জানিব পাৰিলোঁ শব্দবিধে ইয়াৰ চাউণ্ড বিভিন্ন ধৰণৰ হয় তো বন্ধুসকল ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইয়াৰ পিছৰ ভিডিঅ'ত বিউটি বাট আৰু পিউটি পাত কিয় নহ'ল বিউটি যদি বাদ হ'ল আৰু পিউটি পাত কিয় নহ'ল পিউটি পুট কিয় হ'ল বাৰু এই চাউণ্ডটো ডিফাৰেঞ্চ কিয় হ'ল ইয়াৰ বিষয়ে এটা ভিডিঅ' দিম বুলি ভাবিছোঁ আশা কৰোঁ সেই ভিডিঅ'টো চাব আৰু যদি ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিব সকলোকে জনাৰ সুবিধাকণ কৰি দিব ঠিক আছে আজিলৈ বেছি আৰু নিদিওঁ বা এইখিনিকে আলোচনা কৰি পেলাই ভিডিঅ'টো সামৰণি মাৰিলোঁ আৰু বহুত ভিডিঅ' দিবলগীয়া আছে পিছত দি থাকিম আৰু তো ধন্যবাদ থেংক ইউ